আর এবাৰ আটাইতকৈ ডাঙৰ এটা কথা কৈছো, এবাৰ পাঠান ৰিলিজ কৰিব শ্বাহৰুখ খানে, ডক্টৰ বেজবৰুৱা ৰিলিজ কৰিম মই। মই প্ৰডিউচাৰ নহয় বাৰু, আমি মিউজিক প্ৰডিউচাৰ, মই এক্টিং কৰিছোঁ তাত। চ' মই চাওঁ শ্বাহৰুখ খানক ভাল পোৱা নে মোক বেছি ভাল পায়। থেংক ইউ। আৰু এইবাৰ আটাইতকৈ ডাঙৰ এটা কথা কৈছোঁ, এইবাৰ পাঠান ৰিলিজ কৰিব শ্বাহৰুখ খানে, ডক্টৰ বেজবৰুৱা ৰিলিজ কৰিম মই। মই প্ৰডিউচাৰ নহয় বাৰু, আমি মিউজিক প্ৰডিউচাৰ, মই এক্টিং কৰিছোঁ তাত। চ' মই চাওঁ শ্বাহৰুখ খানক ভাল পোৱা নে মোক বেছি ভাল পায়। থেংক ইউ।